নমস্কাৰ মই আচাৰ্য শইকীয়া পোনপ্ৰথমে এনিটাইম 24ৰ প্ৰতিগৰাকী দৰ্শকলৈ আজি লক্ষ্মী পূৰ্ণিমাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি হৈছে লক্ষ্মী পূৰ্ণিমা আৰু লগতে আজি হ'ব বছৰৰ অন্তিমটো চন্দ্ৰগ্ৰহণ আজি এই যি লক্ষ্মী পূৰ্ণিমা আৰু এই বছৰৰ যি অন্তিমটো চন্দ্ৰগ্ৰহণ এই অন্তিমটো চন্দ্ৰগ্ৰহণ আৰু লক্ষ্মী পূৰ্ণিমাৰ এক বিশেষ তাৎপৰ্য আছে এই পবিত্ৰ সময়ছোৱাত কোনটো ৰাশিৰ জাতক জাতিকাসকলৰ হাতলৈ আহিব প্ৰচুৰ পৰিমাণৰ ধন কোন ৰাশিৰ জাতক জাতিকাসকলৰ প্ৰেমজনিত যিসমূহ ব্যাঘাত আছে সেই ব্যাঘাতসমূহ নাইকিয়া হ'ব পৰিয়ালৰ যি সমস্যা আছে সেই সমস্যাসমূহ নাইকিয়া হ'ব বা যিসকল চাকৰি প্ৰত্যাশী আছে সেই চাকৰি প্ৰত্যাশীসকল কোনটো ৰাশিৰ জাতক জাতিকাসকলে চাকৰি লাভ কৰাৰ সুযোগ লাভ কৰিব এই পবিত্ৰ সময়ছোৱাত আৰু আজি যিহেতু অন্তিমটো চন্দ্ৰগ্ৰহণৰ লগতে আজি লক্ষ্মী পূৰ্ণিমা এই লক্ষ্মী পূৰ্ণিমা আৰু অন্তিমটো চন্দ্ৰগ্ৰহণৰ যি বিশেষ তাৎপৰ্য এই তাৎপৰ্য অনুসাৰে জ্যোতিৰ্বিজ্ঞানৰ মতে কেইবাটাও ৰাশিয়ে লাভ কৰিব প্ৰচুৰ পৰিমাণৰ ধন আৰু লগতে বহুকেইটা ৰাশিৰ সংস্থাপনৰ সুযোগ আছে বহুকেইবিধ ৰাশিৰ বিদেশ ভ্ৰমণৰ সুযোগ লাভ কৰিব পাৰে বহুকেইটা ৰাশি আৰু লগতে যিসমূহ ৰাশিৰ জাতক জাতিকাসকল ব্যৱসায়ৰ সৈতে জড়িত তেওঁলোকৰ উত্থান হ'ব নে পতন হ'ব সকলো আজিৰ দিনটো জ্যোতিৰ্বিজ্ঞান মতে উল্লেখ কৰা হৈছে কোন ৰাশিৰ জাতক জাতিকাসকলে প্ৰচুৰ পৰিমাণৰ ধন লাভ কৰিব বা কোন ৰাশিৰ জাতক জাতিকাসকলে তেওঁলোকৰ নিজৰ প্ৰেমৰ যি সম্পৰ্ক সেই প্ৰেমৰ সম্পৰ্ক কেনেকুৱা ধৰণৰ হ'ব হেৰাই যোৱা প্ৰেম ঘূৰাই পাবনে নাপায় বা ব্যৱসায়ত কি ধৰণে উন্নতি হ'ব বা পৰিয়ালৰ যি সংঘাত আছে সেই সংঘাত দূৰ কি ধৰণে হ'ব সবিস্তাৰে এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিব বিচাৰিছোঁ এই মুহূৰ্তত আমি জনাইছোঁ দৰ্শকসকলক যে আজি হৈছে বছৰৰ অন্তিমটো চন্দ্ৰগ্ৰহণ হ'ব আজি আৰু লগতে আজি লক্ষ্মী পূৰ্ণিমা আৰু কোন ৰাশিৰ হাতলৈ আজিৰ দিনটোত ভাল খবৰ আছে প্ৰচুৰ পৰিমাণৰ ধন কাৰ হাতলৈ আহিব আমি সেৱা জনাব বিচাৰিছোঁ লক্ষ্মী পূজাৰ দিনটোত হোৱা চন্দ্ৰগ্ৰহণৰ বিশেষ তাৎপৰ্য আছে আৰু 28 অক্টোবৰ অৰ্থাৎ আজি নিশা 11:30ৰ পৰা পুৱতি নিশা 2:24ৰ অন্ত পৰিব চন্দ্ৰগ্ৰহণ আৰু প্ৰতিটো ৰাশিৰ ওপৰত কি প্ৰভাৱ পৰিব আমি সেয়াও সবিস্তাৰে এই মুহূৰ্তত জনাব বিচাৰিছোঁ প্ৰচুৰ ধন অহাৰ সম্ভাৱনা কোনটো ৰাশিৰ অধিক আছে চন্দ্ৰগ্ৰহণৰ সময়ত নিয়ম মানি চলিলে মিথুন ৰাশিৰ লোকসকলৰ সপোন সাৰ্থক হ'ব কৰ্কট ৰাশিৰ লোকসকলেও ভাল ফলাফল লাভ কৰিব আৰু গুৰুৰ পৰা জ্ঞান লাভ কৰিব সিংহ ৰাশিৰ লোকসকলে আৰু হাতলৈ প্ৰচুৰ ধন অহাৰ লগতে চাকৰিৰ সুযোগ আছে তুলা ৰাশিৰ লোকসকলৰ ধনু ৰাশিৰ বাবে সাহিত্যিক আৰু খেলুৱৈৰ বাবে ভাল খবৰ আছে আৰু বিশেষ উদগনি লাভ কৰিব ধনু ৰাশিৰ জাতক জাতিকাই আৰু সেই চন্দ্ৰগ্ৰহণত এই চন্দ্ৰগ্ৰহণ অত্যন্ত ভাল মকৰ ৰাশিৰ লোকসকলৰ বাবে আৰু দীৰ্ঘদিনীয়া প্ৰেম উভতি আহিব মকৰ ৰাশিৰ জাতক জাতিকাৰ বিদেশ ভ্ৰমণৰ সুযোগ লাভ কৰিব কুম্ভ ৰাশিৰ লোকসকলে আৰু মীন ৰাশিৰ লোকসকলৰ ব্যৱসায়ত উত্থান হ'ব দীৰ্ঘদিন ধৰি উভতাই নোপোৱা ধন লাভ কৰিব আজি যিহেতু লক্ষ্মী পূজা আৰু লগতে আজি আৰু কালিলৈ অন্তিমটো চন্দ্ৰগ্ৰহণ বছৰৰ অন্তিমটো চন্দ্ৰগ্ৰহণৰ প্ৰতিটো ৰাশিৰ ওপৰত কি প্ৰভাৱ পৰিব প্ৰচুৰ ধন অহাৰ সম্ভাৱনা কোনটো ৰাশিৰ অধিক পুনৰবাৰ আপোনালোকক জনাব বিচাৰিছোঁ আৰু চন্দ্ৰগ্ৰহণৰ সময়ত নিয়ম মানি চলিলে মিথুন ৰাশিৰ লোকসকল সপোন সাৰ্থক হ'ব যদি কিবা সপোন দেখি আছে আপুনি সেই সপোন সাৰ্থক হ'ব যদি আপোনাৰ কৰ্কট ৰাশি তেন্তে আপোনাৰ বাবেও ভাল ফল আহিব আৰু গুৰুৰ পৰা জ্ঞান লাভ কৰিব সিংহ ৰাশিৰ লোকসকলে যদি আপোনাৰ তুলা ৰাশি তেন্তে আপোনাৰ হাতলৈ প্ৰচুৰ ধন আৰু লগতে চাকৰিৰ সুযোগ অহাৰ সম্ভাৱনা আছে আৰু ধনু ৰাশিৰ বাবে সাহিত্যিক আৰু খেলুৱৈৰ বাবে ভাল খবৰ আছে বিশেষ উদগনি লাভ কৰিব ধনু ৰাশিৰ জাতক জাতিকাৰ এই চন্দ্ৰগ্ৰহণ অত্যন্ত ভাল মকৰ ৰাশিৰ লোকসকলৰ বাবে দীৰ্ঘদিনীয়া প্ৰেম উভতি অহাৰ সম্ভাৱনা আছে মকৰ ৰাশিৰ জাতক জাতিকাৰ যদি আপোনাৰ প্ৰেমত ব্যাঘাত আছে তেন্তে সেই প্ৰেম আপোনাৰ উভতি অহাৰ সম্ভাৱনা আছে আৰু বিদেশ ভ্ৰমণৰ সুযোগ লাভ কৰিব কুম্ভ ৰাশিৰ লোকসকলে আৰু মীন ৰাশিৰ লোকসকলৰ ব্যৱসায়ত উত্থান হ'ব আৰু দীৰ্ঘদিন ধৰি যদি আপুনি কোনো ধন লাভ কৰা নাই তেন্তে মীন ৰাশিৰ লোকসকলে সেই ধন লাভ কৰাৰ সম্ভাৱনা আছে এই চন্দ্ৰগ্ৰহণ আৰু লক্ষ্মী পূৰ্ণিমাৰ এই সময়ছোৱাত